Namaskar, swagatam janaisu apuni sai ase the prime show. Aramhonite breaking news cabinet itimoite onto porise aru cabinetot kebatao gurutwapurna siddhanto grohon kora hoise aru ei siddhanto ketar onnotom hoise shighri arambho hobo 1 lakh khali podor niyukti prokriya swasthya shiksha griha bibhagot 52500 podot hobo niyukti. Budhbare janata bhavanot onusthito Dr. Himanta Biswa Sarmar cabinete grohon korise ei siddhanto aru swasthya bibhagor 8855 ta podot niyukti hobo Septemberot grohon Hobo Abedon Potra, DRS Aru DR, Hutor Hotanko, British Hintanton Wahose, Purbe, Karo Hotanko Asil, Etia, Hutor Hotanko, British Korat, Athai Sotankolo, British Babo, DRS Aru DR, Aru Yarbabe, Bosor Projon Hobo, Hutoroko, Kuti Tokar, Punotanaisu, Ebridi Babe, Bosorakot, Projon Hobo, Hutoroko Kuti Tokar, Nibono Homosa Homan Babe, Anate Protito Homostri, Ponsasonko, Jubokok, Gary Solonar, Prokikon Prodan Korahobo, Ehidanto Luahose, Nibono Homosa Homanor, Lokore, Ponsolistino Prokikon Ronto, Diabo Nukapotra, our Salok Prokikon Prapto Hokole. তেওলোকে জি সকলে চালক হিসাবে প্রশিক্ষণ লাভ করে তেওলোকে গাড়ি ক্রয় কৰিব বিচাৰিলে চৰকাৰে দিব 1 লাখ টকাৰ ৰাজসাহায্য অনুসূচিত জাতিৰ তালিকাভুক্ত লালুং সকলক টিৱা নামকৰণৰ কেন্দ্ৰীয় চৰকাৰৰ প্ৰস্তাৱ দিব ৰাজ্য চৰকাৰে পুনৰবাৰ জনাইছো সিদ্ধান্ত কেটা আজি যেহেতু বুধবাৰ আজি কেবাটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেটত আৰু হিগ্ৰি আৰম্ভ কৰা হ'ব 1 লাখ খালি পদৰ নিযুক্তি প্ৰক্ৰিয়া স্বাস্থ্য শিক্ষা গৃহ বিভাগত 52500 টা পদত হ'ব নিযুক্তি পুনৰবাৰ জনাইছো নিযুক্তি আৰম্ভ হ'ব আৰু হিগ্ৰি 1 লাখ খালি পদৰ নিযুক্তি হ'ব আৰু এই পদত নিযুক্তি স্বাস্থ্য শিক্ষা গৃহ বিভাগত 52500 পদত নিযুক্তি হ'ব বুধবাৰে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ যিখন কেবিনেট অনুষ্ঠিত হৈছে সেই কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেইটা লোৱা হৈছে স্বাস্থ্য বিভাগৰ 8855 টা পদত নিযুক্তি হ'ব আৰু ছেপ্টেম্বৰ মাহত গ্ৰহণ কৰা হ'ব আবেদন পত্ৰ ইফালে ডিআৰএছ আৰু ডিআৰ 17% বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে পূৰ্বে 11% আছিল আৰু এতিয়া 17% বৃদ্ধি কৰা 28% লৈ বৃদ্ধি পাব ডিআৰএছ ডিআৰ ইয়াৰ বাবে বছৰেকৰ প্ৰয়োজন হ'ব 1700 কোটি টকাৰ নিবনুৱা সমস্যা সমাধানৰ বাবে প্ৰতিটো সমষ্টিৰ 50 জনকৈ যুৱকক গাড়ী চলোৱাৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আৰু 45 দিনৰ প্ৰশিক্ষণ হ'ব 45 দিনৰ অন্তত তেওঁলোকক দিয়া হ'ব অনুজ্ঞাপত্ৰ সালক প্রশিক্ষণ প্রাপ্ত হকলে গাড়ি ক্রয় করিব বিচাৰিলে সরকারে দিব 1 লাখ টকাৰ ৰাজসাহায্য অনুসূচিত জাতিৰ তালিকাভুক্ত লালুং হকলক টিৱা নামকৰণৰ কেন্দ্ৰীয় চৰকাৰৰ প্ৰস্তাৱ দিব ৰাজ্য চৰকাৰে মন্ত্রী অজন্তানেও মন্ত্রী কেখব মহন্ত মন্ত্রী পিজু সাজরিকা তেওঁলোকে কেবিনেটত কি কি বৈঠক কেবিনেটত কি কি সিদ্ধান্ত লোৱা হৈছে বৈঠকত কি সম্পৰ্কে সাংবাদিকক জনায়েছে আমি কিছু সময় পিছতে তেওঁলোকৰ ভাষ্য আপোনালোকক শুনাম বিশেষকৈ নিযুক্তিৰ ওপৰত এখন কেবিনেটত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নিযুক্তি 1 লাখ খালি পদত নিযুক্তি প্ৰক্ৰিয়া কি ধৰণে কৰা হ'ব সেই বিষয়ে জনোৱা হৈছে আৰু 1 লাখ শীঘ্ৰে খালি পদ তাত নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ব নিযুক্তি দিয়া হ'ব 1 লাখ খালি পদত আৰু স্বাস্থ্য শিক্ষা গৃহ বিভাগত 52500 পদত নিযুক্তি হ'ব বুধবাৰে জনতা ভৱনত অনুষ্ঠিত ডক্টৰ হিমন্ত বিশ্ব শর্মা কেবিনেটে গ্ৰহণ কৰিলে এই সিদ্ধান্ত আৰু স্বাস্থ্য বিভাগৰ যে আমি নিযুক্তিৰ কথা কৈছো স্বাস্থ্য বিভাগৰ 8855 টা কৈ পদত নিযুক্তি হ'ব ছেপ্টেম্বৰ মাহত গ্ৰহণ কৰা হ'ব আবেদন পত্ৰ আৰু ডিআৰএছ ডিআৰ 17% বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে পূৰ্বে 11% আছিল আৰু ইয়াৰে হৈতে 17% বৃদ্ধি কৰাত 28% লৈ বৃদ্ধি পাব ডিআৰএছ আৰু ডিআৰ আৰু ইয়াৰ বাবে বছৰেকত 1700 কোটি টকা নিবনুৱা সমস্যাৰ 1700 কোটি টকাৰ প্ৰয়োজন হ'ব নিবনুৱা সমস্যা সমাধানৰ বাবে প্ৰতিটো সমষ্টিৰ 50 গৰাকী যুৱকক গাড়ী চলোৱাৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব আৰু যেতিয়া তেওঁলোকে প্ৰশিক্ষণ প্ৰাপ্ত হ'ব প্ৰশিক্ষণ লৈ উঠিব তেতিয়া তেওঁলোকক অনুজ্ঞাপত্ৰ দিয়াৰ ব্যৱস্থা কৰা হ'ব গুণৰ জনাইছো প্ৰতিটো সমষ্টিৰ 126 টাকৈ সমষ্টি আৰু প্ৰতিটো সমষ্টিৰ 50 জনকৈ যুৱকক নিৰ্বাচন কৰি বা বাছি উলিয়াই তেওঁলোকক গাড়ী চালনাৰ বাবে প্ৰশিক্ষণ প্ৰদান কৰা হ'ব সেই এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু তেওঁলোকে চালক অৰ্থাৎ চালকৰ যি প্ৰশিক্ষণ লৈ লৈছে সেইসকল যুৱকে তেওঁলোকে যদি গাড়ী ক্ৰয় কৰিব বিচাৰে তেওঁলোকে ক্ৰয় কৰা গাড়ীখনৰ বাবে চৰকাৰে দিব 1 লাখ টকাৰ ৰাজসাহায্য অনুসূচিত জাতিৰ তালিকাভুক্ত লালুংসকলক টিৱা নামকৰণৰ কেন্দ্ৰীয় চৰকাৰকো প্ৰস্তাৱ দিব রাজ্য সরকারে অন্যতম এক সিদ্ধান্ত আজির ক্যাবিনেটত